নমস্কাৰ বিভিন্নসকল, মোৰ ইউটিউব চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো আজি মই আছোঁ ৰাজ্যিক চিৰিয়াখানাত। আহকচোন আমি এই ৰাজ্যিক চিৰিয়াখানাত কি কি আছে চাওঁ বলক দেখাই দিওঁ। তো আজি মই আছোঁ অসম ৰাজ্যিক চিৰিয়াখানাত। তো মানে অলপ মুখ্য দুৱাৰৰ পৰা ভিতৰত সোমাই আহিছোঁ। আমি মেঘখন চাওঁচোন আহক। তো মেঘখন দেখাই দিওঁ। তো মোক মেপখন দেখা পাইছে আপোনালোকে কোনফালে কেনেকৈ যাব লাগে, তো ভালকৈ দেখা পাইছে। তো আমি এতিয়া তো লেফ্ট ছাইডে যাম অলপ আগুৱাই, তাৰপিছত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কেনেকৈ। তো মই আগুৱাই গৈ আছোঁ লেফ্ট ছাইডে। আপোনালোকে দেখিছে ইয়াৰ বান্দৰ কিবা কৰি আছে। আৰু আজি চিৰিয়াখানা দেখাম নাই মালে নাই চাহবিলাক চাৰি এই লগত আছে আমাৰ চিন্তু। আজি আমি আহিছোঁ চিৰিয়াখানা চাবলৈ গুৱাহাটী। তো বহু বছৰ মই আহিছোঁ, ভাল লাগিছে দেখি। আগতে যেতিয়া আহিছিলোঁ মই ক্লাছ ছেভেনতে আহিছিলোঁ, তো এনেকুৱা মানে ভাল নাছিল। এতিয়া অলপ বহুত ডেভেলপ হৈছে, ভাল লাগিছে। অসমৰ পৰ্যটকৰ সেই যি সৌন্দৰ্যতা বাঢ়িছে অলপ, ভাল লাগিছে। পৰিৱেশটো অলপ দেখাই দিওঁ। তো এইফালে আছে কি আছে আমি চাওঁ বুলি চাওঁ গৈ আছোঁ আমি আজি চিৰিয়াখানা চাবলৈ। তো এইফালে কি আছে আহকচোন বলক যাওঁ। তো আমি এইফালে কি আছে আজি চাওঁ বলকচোন। তো ইয়াত কিবা এটা আছে, ইয়াত কি আছে একো নাই নেকি? আছে, ইয়াত আছে গুই। মান সরু কাছো আমার একদম ছোট এক আঙুলের। তো এফেলে যাও কি আছে আমি এফেলে এফেলেও চাওঁচোন কি আছে। তো গৈ আপোনাক ভাল লাগিছে চাই কিবা এই হৰিণ দেখাব চেষ্টা কৰিম ওচৰত আপোনালোকক। এই দেখা পাইছে এটা হৰিণ কেনেকৈ ঘাঁহ খাই গৈ আছে ওচৰেদি। তো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছে এই হৰিণ দেখা পাইছে অলপ। ধুনীয়াকৈ ঘাঁহ খাই খাই গৈ গৈছে। এইফালে যাওঁ আৰু এইফালে কি আছে এইফালে আছে হৰিণ আছে এইফালে। এয়া আমি ঘৰিয়াল দেখাম ঘৰিয়াল। তো এইটো দেখা পাই আছে ঘৰিয়াল, বহুত ডাঙৰ ঘৰিয়াল। ওচৰত যাওঁ অলপ। আৰু গৈ আছোঁ এইফালে বা কি আছে আৰু চাওঁচোন। গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ দেখাই দিম চানবোৰ্ড। মেলিগুম ফুলি থাকে।
আরে হিংসা বলা দিওয়ানে জি জি নকলি হ্যাঁ আসলি চলো এই যে আবার